নমস্কাৰ ছাত্ৰছাত্ৰীসকল আপোনালোক সকলোকে KD's জ্ঞানলৈ স্বাগতম জনাইছো এই ভিডিঅত মই এটা প্রোফাইল আইডি কি দৰে এডিট কৰিব লাগে আৰু এডিট কৰোতে আপোনালোকে পোৱা কিছুমান সমস্যা যেটো আপোনালোকে ৰেজিষ্ট্ৰেচনৰ সময়তো পাইছিলে সেই সমস্যাটোৰ সমাধান এতিয়ালৈকে সাগে কোনো দিব পৰা নাই মই চেষ্টা কৰিম যাতে প্ৰেক্টিকেলি আপোনালোকক দেখুৱাই দিওঁ কি দৰে এইটো সমস্যাৰ সমাধান আপোনালোকে উলিয়াব পাৰিব নিজে কি দৰে এই সমাধান পাইছিল হেতু আপোনালোকে দেখা পাব মই যেটো প্ৰোফাইলত গৈছো তাৰ ফাৰ্স্ট স্টেপ এই দৰে সাকসেসফুলি সেভ কৰাৰ পিছত সেকেন্ড স্টেপলৈ মই গলো সেকেন্ড স্টেপত ডিটেইলস বিলাক সকলো শুদ্ধ থকাৰ বাবে যি দৰে আছে সেই দৰে মই এই সেকেন্ড স্টেপৰ ডিটেইলস খিনি সেভ কৰিম আৰু সেভ কৰি নেক্সট স্টেপলৈ আগবাঢ়ি যাম এই নেক্সট স্টেপলৈ আগবাঢ়ি গৈ থাকোতে 5 নম্বৰ স্টেপত আপোনালোকে সমস্যা পায় যেটো সমস্যা ইয়াতো দেখা দিব কাৰণ সিলেক্ট পোস্ট অপচনটো ইয়াত ভিজিবল হৈ নাথাকে বা সিলেক্ট কৰিব পৰা নাযায় যাৰ ফলত আমি 6 নম্বৰ স্টেপলৈ আগবাঢ়ি যাব নোৱাৰা হওঁ তে এই সমস্যাটো প্ৰায় বহুতে পাইছে বহু সংখ্যক শিক্ষকে মোৰ পূৰ্বৰ ভিডিঅটোত এটো মোক জনাইছে চাওক মোৰ ক্ষেত্ৰটো হে একেই হৈছে এই মই যেটো আইডিত মই কামটো কৰি আছো সেই আইডিটো চাওক সিলেক্ট পোস্ট মই কৰিবলৈ গৈছো কিন্তু সিলেক্ট পোষ্টৰ ঠাইত একো এটা পোষ্টই নেদেখুৱাই কোনো ক্যাটেগৰীৰ পোষ্টে মোক দেখুৱা নাই এতিয়া এই সমস্যাটো সমাধান কৰিবলৈ মই কি কৰিছো আপোনালোকৰ এই স্টেপটোৰ পৰা আগৰ স্টেপটোলৈ অৰ্থাৎ 5 নম্বৰ স্টেপৰ পৰা মই 6 নম্বৰ স্টেপলৈ বেক হলো এবাৰ হোৱাৰ পিছত মই সেভ কৰি আকৌ নেক্সট স্টেপলৈ যাওঁতে তেতিয়া আকৌ হে একে সমস্যা সিলেক্ট পোষ্টৰ যেটো ৰ আছে সেই ৰটোত কোনো পোষ্ট আমি সিলেক্ট কৰিব পৰা নাই তো সিলেক্ট কৰিব নোৱাৰাৰ কাৰণে মই কি কৰিছিলো ইয়াত যিখিনি ডাটা আছে এই গুটেই ডাটাবোৰ শুদ্ধভাৱে পুৰা কৰিলো ফিলআপ কৰাৰ পিছত শুদ্ধভাৱে ফিলআপ কৰাৰ পিছত মই আগবাঢ়ি গৈছো আন এটা স্টেপলৈ কি দৰে 6 নম্বৰ স্টেপলৈ মই যাব পৰা নাই 6 নম্বৰ স্টেপলৈ যাব পৰা নাই কিন্তু মই কি কৰিলো সেই স্টেপত যিখিনি মই ফিলআপ কৰিলো ডাটা সেই ডাটাখিনি মই সেভ কৰিছো সম্পূৰ্ণ শুদ্ধভাৱে ফিলআপ কৰা ডাটাখিনি সেভ কৰিছো সেভ কৰি মই কি কৰিছো আপোনালোকে চাওক আৰু এই দৰে আপোনালোকে কৰাৰ পিছত আপোনালোকৰ ডাটা এন্ট্ৰিটো সফলভাৱে আপোনালোকে সাবমিট কৰিব পাৰিব তে এইখিনি মই ফিলআপ কৰি চাওক ভিডিঅটোত এইখিনি ফিলআপ কৰি চাওক গুটেইখিনি ফিলআপ কৰিলো ফিলআপ কৰাৰ পিছত মই কি কৰিলো চাওক প্ৰোফাইল সেভ সাকসেসফুলি এটো মই দিলো এটা চাওক প্ৰোফাইল সেভ সাকসেসফুলি তো ঠিক আছে কিন্তু চাওক নেক্সট মাৰাৰ লগে লগে এই অপচনটোত কি দেখুৱাই যে প্লিজ সিলেক্ট দা পোস্ট হেল্ড এইটো কিন্তু মই কৰিব পৰা নাই কাৰণ ইয়াত উলালেহে মই কৰিব পাৰিম আপোনালোকে এইটো একেই সমস্যা পাইছে লগে লগে আকৌ এবাৰ ট্ৰাই কৰি চালো প্ৰোফাইল সেভ সাকসেসফুলি মই মানে দুবাৰ তিনিবাৰ এইটো যিখিনি মই ফিলআপ কৰিছো সেইখিনিকে সেভ কৰিলো সেভ কৰাৰ পিছত চাওক মই কি কৰিলো চেষ্টাই কৰি আছো বাৰে বাৰে যে মই কেনেবাকে উলাই যায় নেকি মই ৰিফ্ৰেছ মাৰি দিলো ৰিফ্ৰেছ মাৰাৰ পিছত আকৌ একেটাই ৰিফ্ৰেছ মাৰাৰ লগে লগে মই কি কৰিলো একেবাৰে 1 নম্বৰ স্টেপলৈ গুচি গলো ৰিফ্ৰেছ মাৰাৰ লগে লগে মই 1 নম্বৰ স্টেপলৈ গলো 1 নম্বৰ স্টেপৰ পৰা আকৌ আহি আছো 2 নম্বৰ স্টেপ পালো 2 নম্বৰ স্টেপক আকৌ হেই সেভ কৰিলো আকৌ নেক্সট মাৰিম নেক্সট মাৰাৰ লগে 3 নম্বৰ স্টেপ পাই গলো চাওক 3 নম্বৰ স্টেপত মই সেভ কৰিলো কৰি আগৈ গৈছো 4 নম্বৰ স্টেপ পাইছো 4 নম্বৰ স্টেপ যোৱাৰ লগে লগে মই সেভ কৰিলো আৰু আগৈ গৈছো আৰু এইবাৰ চাওক 5 নম্বৰ স্টেপত গুটেইখিনি ডিটেইলস মই যি ফিলআপ কৰিছিলো সেইখিনি আছেই আৰু চাওক ৰেগুলাৰ টিচাৰ উইদাউট টেট সম্পূৰ্ণকে নিজে আহি গৈছে দেখিছে তে কোড কি কোড পৰা আহিল এটো হেই 1 নম্বৰ পেজত যে মই ফিলআপ কৰি থৈছিলো পোস্ট ক্যাটেগৰীটো হেই ক্যাটেগৰীটোৰ পৰা ইয়াত ৰেগুলাৰ টিচাৰ উইদাউট টেট প্লাস বিফৰ 2013 হেই বস্তুটো ইয়াত অটোমেটিক্যালি আহি গৈছে এই দৰে এই সমস্যাটো আপোনালোকে সমাধান কৰিব পাৰিব আশা কৰো এই সমস্যাটো আপোনালোকৰ সমাধান হওক হেই বুলি ভাবি এই ভিডিঅটো মই আপোনালোকক প্ৰেৰণ কৰিবলৈ লৈছো এতিয়া মই যেহেতু ইয়াত ডাটা এটা ইনফৰমেশন মই শুদ্ধ কৰিব লগা আছিল হেই শুদ্ধ কৰিব লগা কথাখিনি my thick koriam sub category of post my agote regular teacher will disiru regular teacher will likhi category of post ki hobo assistant teacher gotike my assistant teacher likhi lolu tar pisot iat ma aro eta data correction korisu date of joining in the present post date of joining in present post moi to correction korar pisot moi tar pisot next step ot goi pani dekhisu jikhini data mur bhoru asil hekhini ekdom shuddho hobe ase so ako save korilu save kori ta agole agoi goisu save korilu next marim next marar log log moi next step loi jam next step ot mur school or details to ase jot moi kam koru ba baidogoraki kam kore he baidogoraki details khini iat moi fill up korilu korar log log moi next marar log log 8 number step loi goisu 8 number step ot mur fill up koribole eku nai jodio save korilu save kori next step ot jam ei dore aponloke aponlokor details khini fill up koribo paribo aru hekhot moi aru eta kotha kobologe thakil he hekhot kobologe kotha khini moi hekhor step to ahile moi kom ei sampurno details fill up korar pisot aponlokor details khini huddho hobe joma hoisen nai submit hoisen nai hetu aponloke sabo lagyo sab iat gute khini details moi bhorua hoi gol तार पिसोत मैं एटू साक डिक्लेरेशन क्लिक करिबो लागिबो क्लिक करार पिसोत सेव मारिम सेव मारार पिसोत कोड पाम गय साक सेव होय गल होवार पिसोत फिनिश मारिम एतिया फिनिश मारिले की ओलाबो फिनिश मारार लगे लगे आमार यात आइ गल साक प्रोफाइल अपडेटेड सक्सेसफुली गो टू डैशबोर्ड डैशबोर्डत आइ गलो 0% कमप्लीट हेलो मनुमति महंतो प्रोफाइल पेंडिंग तार माने जदि आपनलोक 0% कमप्लीट profile pending দেখুৱাই তেতি হলে আপোনালোকৰ ডিটেইলছ কিনি শুদ্ধভাৱে সঠিকভাৱে আমাৰ প্ৰফাইলটোত ৱেব পৰ্টেলটোত সাবমিট কৰা হৈ গল আপোনালোকে বিশেষ চিন্তা কৰিব নালাগে যোনদিনাখন আপোনালোকে সাবমিট কৰে তাৰ সেই দিনটো বাদ দি 6 নম্বৰ দিনা ধৰক সেই দিনা যদি ধৰে তাহলে আপোনালোকে 4 নম্বৰ দিনৰ দিনা 2টা বজাৰ পিছত চেক কৰিব আপোনালোকৰ প্ৰফাইল আপডেট 100% কমপ্লিট দেখাব আৰু একো তাৰ মাজত আপোনালোকে চেষ্টা কৰিব লাগে কি চাব তাত চাই লাভ নাই 0% কমপ্লিট দেখাই থাকিব আপোনালোকে 4 নম্বৰ দিনা ধৰক মই আজি কৰিছো আজি হ'ল 10 তাৰিখ 14 তাৰিখে 2টা বজাৰ পিছত আপোনালোকে চেক কৰিব আপোনালোকে আপোনালোকৰ প্ৰফাইলটো 100% কমপ্লিট দেখা পাব তে ছাৰ বাইদেউসকল আশা কৰো ভিডিওটো আপোনালোকৰ উপযোগী হৈছে আৰু যদি উপযোগী হৈছে কমেন্টত জনাব আৰু যদি বেয়া না পায় মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব আৰু বন্ধুসকলৰ লগত শেয়াৰ কৰিব